বহুতৰ প্ৰশ্ন মোৰ লগত আজিকালি ব্লগত পাপৰি কিয় নোলায়, আজি পাপৰি উলিয়াই দিছোঁ। কৈছোঁ নেকি সেয়া পাপৰি? তো আমি ডাইৰেক্ট মই আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ বিশালৰ পৰা। এতিয়া কিবা কিবি চাই আছোঁ, এফালে গ্লাছ চাই আছে, এইফালে আলিয়া। আলিয়া একদম ককায়েকে বাৰ্থডে ফ্ৰকটো পিন্ধিছে ন, ধুনীয়া লাগিছে। এইটো মৃদুল পলাইছে। এইবিলাক শ্বৰ্ট নাইটি ভাল ভাল কালেকশ্যন আহিছে দেই, আপোনালোকে ল'ব পাৰিব। মোৰ ছোৱালীয়ে আকৌ এইটো পচন্দ হৈছে। কি লাগে, ধুনীয়া লাগিছে কিন্তু ন। এইফালে ময়ো চাওঁচোন এটা গৰমত পিন্ধিবলৈ, যিহে গৰম পৰিছে। কালাৰ কম্বিনেশ্যনবিলাক বহুত ধুনীয়া ধুনীয়া দেই আছে, কালাৰবিলাক ইমান ধুনীয়া ব্লু। নাইটি বিচাৰি বিচাৰি পোৱা নাই, সেইকেইটা ইমান ভাল লগা নাই কালাৰ চালাৰবিলাক। আৰু কিছুমান যিবিলাক আছে অলপ কম দামৰ, সেইকেইটা পাতল কুৰ্তিখিনি ঠিকে আছে, কুৰ্তিবিলাক ঠিকে আছে বাৰু, ভালেই লাগিছে এইকেইটা। কিন্তু কুৰ্তি ল'বলৈ যিহেতু অহা নাই, পিংকটো ধুনীয়া হয় এইটো চব। গৈ আছোঁ ছেকেণ্ড ফ্ল'ৰ, ৰুমাল দিছে যে আহিলে আৰু চব লওঁ নিচিনাই লাগে। আহি গ'লোঁ ছেকেণ্ড ফ্ল'ৰ আৰু হাজবেণ্ডক বোলে লাগে এটা হাফ পেণ্ট, আৰু বিচাৰিয়ে নাই পোৱা দুখনো, চব অলপ স্পৰ্টছত পিন্ধা তেনেকুৱা টাইপ আছে, এইবিলাকহে আছে। এইবিলাক এনি টাইম পিন্ধাটো নহয়, পোৱাই নাই। বাকী এইবিলাক কালেকশ্যন ধুনীয়া ধুনীয়া আছে, এইটো ভাল লাগিছিলে। কিন্তু স্পৰ্টিং যিহেতু নেলাগে। এইবিলাক আছে কটনৰ, এইবিলাক আকৌ নিপিন্ধে নহয়। অলৰেডি ইমান বজাৰ হৈ গৈছে আৰু এতিয়া আহিছোঁ আমি এইটো ছেকশ্যনত, আৰু মানে এই পোৱালি পোৱালি এইবিলাক যে একদম উঠাই উঠাই লৈ যাব মন যায়, উঠোঁতে ইমানে মৰম লাগে নহয়। মাইনাই পুৰা বস্তু চাই আছে, টিফিন এইকেইটা আচাৰ থ'ব লাগে জানো, নহয় নহয় এইটো আচাৰ থ'ব লাগে এইকেইটা টিফিন। মোৰ ছোৱালী অকল মোক মানে দমে দি থাকিব আৰু, শুধৰাই থাকোঁতে যায়। এইকেইটা ইমান ধুনীয়া লাগিছে, দুলীয়াজানত আৰু অকণমান যদি ভাল কিবা এটা আছে আৰু বিশালখনেই আছে আৰু, আৰু বেলেগ একো নাই আৰু। এইখন দেখিলে আৰু চব ভালেই লাগি যায় মনটো, চব বস্তু পোৱা যায় বুলি। সদায় ল'ব আহোঁ কিবা, লওঁ কিবা, এতিয়ালৈকে যি বস্তু ল'ব আহিছোঁ লোৱাই নাই, আৰু এইবিলাক চাই ফুৰিছোঁ, এইবিলাক চাই ফুৰিছোঁ। মানে কিবা মৰম লাগে না বস্তুবোৰ। হা বোলে পাপুৰে কফি খাব, তই অকলে খাবি তাৰমানে। আলিয়া কি কৰিব বা, ওপৰ পৰাটো তলৰ তলৰ ছেকশ্যনটো বেলেগ ধুনীয়া দেখিছোঁ, তললৈ গ'লে আকৌ চব বাবা দেখা হাই কৰিছে। এতিয়া আহিলোঁ বিস্কুটৰ ছেকশ্যন, বিভিন্ন ধৰণৰ বিস্কুট, ছোৱালীক লাগে এটা, মোক লাগে এটা, বাই টু হয় এইটো, এইটো নালাগে, এইটো যে ভাল নালাগে খাবলৈ। ছোৱালীক লাগে এইটো, এইটো ভাল নালাগে। কি চাইছা আলিয়া, কি ল'লা? আমি দুজনী বেলেগ বজাৰ কৰিছোঁ, আৰু যিটো বস্তু আমাক দুজনীকে লাগে বাই ওৱান গেট ওৱান ফ্ৰী, মিলাই মিলাই লৈছোঁ একদম, পুৰা পইচা বচাইছোঁ। ওপৰ ছেকশ্যনত হৈ গ'ল, এতিয়া চাওঁ আলিয়ালে তলত হাফ পেণ্ট লওঁগৈ। কি লাগে হাফ পেণ্ট, মোৰ ছোৱালী ইমান ডাঙৰ হৈ গ'ল, 13 ইয়াৰ্ছ। চাম লৈ ল, এই ডাঙৰ মজুল লৈছে, হেল্থ কনচিয়াছ ন। আমি গৈ আছোঁ আহি গ'লোঁ, এতিয়া আলিয়াৰ কাপোৰ এটা চাওঁ, তাৰপিছত হৈ গ'ল। আজি আমাৰ বজাৰ, এইখিনি আহি গ'লোঁ ঘৰলৈ। আজি একদম ভাইটিদা এইফালে বহি আছে, আমাক থৈ আহিলে, থৈ আহি পিনি ভাইদা, আৰু ভাইদা আচলতে মই বেলেগক নামাতিলোঁহেঁতেন। আৰু আজি মানে গাড়ীলৈ যাবলৈ মন নগ'ল, ইমান কাল বজাৰ কৰিলোঁ, ভবাই নাছিলোঁ আচলতে ইমানখিনি বজাৰ কৰিম বুলি। টুকটুকি লৈ আহিলোঁ, ইমান ওচৰ 60 টকা ল'লে,
উপায় নাই আৰু দিবলৈ লাগিবই। তো গাইজ আজি ব্লগটো ইমানতে সামৰো, কি কি বজাৰ কৰিলোঁ দেখাম বাৰু ৰ'ব আপোনালোকক। ক'ত গ'ল বাস্কেটকেইটা এইফালে চাওক, এই গাল কাপোৰে কানিয়ে একদম তিনি বেগ বস্তু ভৰ্তি একদম এইবিলাক। চবকে জমানি কৰিলোঁ অফাৰ দিয়া বস্তুবিলাক, মই আৰু পাপৰিয়ে মিক্স কৰি কৰি ল'লোঁ, মানে 50-50 পইচা বাজেট কৰা শিকো ন। ঠিক আছে ৰাখোঁ, আৰু আলিয়াই বোলে ৰিলছ বনায় এতিয়া, এজনী ককায়েকে দিয়া ফ্ৰকটো পিন্ধি আছে তাতে ৰিলছ বনাব বোলে ন। তো গাইজ আছিলোঁ আহিছোঁ, বাই বাই, তাই চিধা আহি মুখত ধুবলৈ গ'ল, টাটা।